Hello everyone, kikor shobore so welcome back to the new video. Punobar swagatam janaisu mor channel lo onno ta notun video. Ratipa 5ta bajar disso puhor hoy ase lahe lahe. Gotike moyu ulalo bahirole boli walker koribole jam. Gotike sausun baro aji kolai ja ki katha gotekhini video to sampurnake sarile gombabo aro must important sunscreen jehetu bahirole jam road die. Gotike sunscreen to must important hoy. Bhurin asolote video dibo parana hai tar karon hoise mor exam soli ase continue hoy ase. Aji jehetu exam nai ke parana ke karone ভাবিছো অকণমান ওয়াকার কৰি আহো বাহিৰত প্ৰথমে খালি পেটত অকণ পানী খাই লৈ বাহিৰলৈ যাম আৰু এটো মোৰ একদম পুৰণা অভ্যাস পানী খোৱাটো অকণমান কুহুমিয়া গৰম পানী খালেহে মোৰ দিনটো ভাল চলে নিচিনা লাগে আৰু তাৰ পাছতে উলাই আহিলো আমাৰ ওচৰত থকা গ্ৰাউণ্ডখনলৈ বুলি প্ৰথমতে মা আহি আছে মা দেখি আহিবা তাৰ পাছত মই অকণমান সোনকালে আহিলো আগতীয়াকে আৰু বাটতে লগ পালো আমাৰ বপাৰ ছজনী দুজনী একেলগে বুলি আমাৰ ওচৰৰ গ্ৰাউণ্ডখনলৈ গৈ আছো এইকেইটা দিনত অৱশ্যে বাহিৰলৈ খোজকাঢ়িবলৈ আহি ভাল লাগে কাৰণ ঠাণ্ডা ঠাণ্ডা ফিল এটা হৈ থাকে মই অহাৰ আগতে মানুহ আহি ভৰ্তি ইয়াতে যিহেতু পুলিচৰ ইণ্টাৰভিউ হ'ব তাৰ কাৰণে বহুত মানে ল'ৰা ছোৱালীবিলাকে প্ৰেক্টিছ কৰিব আহে আৰু মই খালি ভৰিৰে খোজকঢ়াটো প্ৰিফাৰ কৰোঁ ৰাতিপুৱা আমি দিনটো যিহেতু মানে চেণ্ডেল পিন্ধিয়ে থাকোঁ সেইটো কাৰণে ৰাতিপুৱা এই বনখিনিত মানে যিটো নিয়ৰ নিয়ৰ হৈ থাকে ন সেইটো ভৰিত মানে মানে এটা শীতল ভাৱ এটা ল'বলৈ মানে ভাল লাগে চ' খোজকাঢ়ো খালী ভৰিৰে এয়া দেখিছে নহয় মই অকলে নহয় মোৰ লগত কিমান মানুহ আছে মানে ইহঁতে মোতকৈ আগতেই আহি পায় দূৰৰ পৰা আহে কিন্তু আগতেই আহি পায় মই ওচৰত থাকি অকণমান লেট হৈ যায় আৰু যিয়েই নহওক এই খোজকঢ়া অভ্যাসটো যিহেতু কৰিছোঁ মানে নাহিলে মোৰ ভাল নালাগে কিবা এটা দিনটো যেন কিবা আনইজি ফিল তেনেকুৱা হৈ থাকে আৰু এক্সাম হৈ থকাকৈ কিন্তু অহাটো পচিবল নহয় সেইটো কাৰণে ভাবিছোঁ আজি যিহেতু এক্সাম নাই মই যেনেকেই নহওক মানে ৰাতিপুৱা সোনকালে উঠি আহিবলৈ ট্ৰাই কৰিলোঁ আৰু চাই থাকক গোটেই ভিডিঅ'টো কি কি কৰোঁ দেখা পাই থাকিব ওচৰৰ গাঁওবিলাকৰ পৰাও আহে ল'ৰা ছোৱালীবিলাক ইহঁতে যিহেতু পুলিচৰ ইণ্টাৰভিউ দিব সেইকাৰণে ইহঁতে লং জাম্প হাই জাম্প ইয়াতে প্ৰেক্টিচ কৰে ইহঁতে 4টা বজাতে আহে আমিতো 5টা মোৰতো 5:20 হৈ যায় আহি পাওঁতে বাৰু যিয়ে নহওক এতিয়া অকণমান ৱৰ্কআউট কৰোঁ মানে খোজকাঢ়িলোঁ দৌৰিলোঁ তাৰপাছতে এতিয়া অকণমান ৱৰ্কআউট কৰিম যিহেতু ৰ'দটো ওলাইছে দেখিছে নহয় আৰু এইফালে চাচি পেহী গোটেইবোৰ আহে আমাৰ বাৰু এতিয়া এক্সাৰচাইজ কৰা টাইম অকণমান এক্সাৰচাইজ কৰি মানে বিৰাট ভাল লাগে যিটো ফেচ এয়াৰ ন তাত মানে এক্সাৰচাইজ কৰি বিৰাটেই বেছি ভাল লাগে যিমানে ঘৰত নকৰোঁ ঘৰত কৰাতকৈ তাত এই মুকলি আকাশৰ তলত ধুনীয়া এটা বতাহ তাৰপাছত ডি ভিটামিন বহুত বেছি ধুনীয়া হয় পৰিৱেশটো সেইটো কাৰণে মই মানে নিচা হৈ গৈছেগৈ যেনেকেই নহওক মই ৰাতিপুৱা ভাগটো সোনকালে উঠি গ'লে এইখিনি কৰিব পালে মোৰ দিনটো খুব ধুনীয়াকৈ যায় ঘৰত ৱৰ্কআউট কৰিলে মোৰ কোনোবাদিনা কৰোঁ কোনোবাদিনা নকৰোঁ মানে এলাহে ধৰে আৰু ইয়াত যেতিয়া মই কৰিব লৈছোঁ তেতিয়াৰ পৰাই মোৰ এক্সট্ৰা এনাৰ্জি এটা পোৱা যেন লাগে কাৰণ চবেই একেলগে কৰোঁ আৰু বহুত বেছি সময় কৰিব পাৰোঁ এক্সাৰচাইজবিলাক চব ইয়াত বেছি ভাল লাগে
আজিলৈ ইমানখিনিতে সামৰিছোঁ আমাৰ ৱৰ্কআউট। এতিয়া ঘৰলৈ বুলি উভতিছোঁ। আমি সকলোবোৰ যাম আৰু ফিল্ড দেখিছে নহয়, মানুহ নাইকিয়াসকল কেইজনমান আছে, সিহঁতে প্ৰেক্টিছ কৰি আছে আৰু এতিয়া আমি যাওঁ ঘৰলৈ। মোৰ দুটা এক্সাম এতিয়াও বাকী আছে, তাৰ পাছত মই কণ্টিনিউৱাছলি আহিব ট্ৰাই কৰিম। এতিয়া ঘৰলৈ আহি মানে এক্সাৰচাইজ কৰাৰ পাছত জিৰা পানী অকণমান খাওঁ, মানে দুই গিলাছ দিওঁ, দুই গিলাছৰ এক গিলাছ হোৱালৈ মানে উতলাই থাকোঁ। তাৰ পাছত তেতিয়া অকণমান সময় ইয়াক উতলাই হোৱাৰ পাছত মানে ঠাণ্ডা হ'বলৈ দিওঁ। তাৰ পাছত আকৌ ষ্টেণ্ড কৰি ধুনীয়াকৈ এইখিনি ছাৰ্ভ কৰোঁ। একচুৱেলি জিৰা পানীটোৱে আমাৰ ফেট বাৰ্ণিঙত সহায় কৰে। এক্সাৰচাইজ কৰাৰ পাছত যদি অকণমান জিৰা পানী খাওঁ তেন্তে হজম আৰু ফেট বাৰ্ণিঙত বহুত বেছি সহায় কৰে। তাৰ পাছতে ৰুমৰ অৱস্থাটো দেখিছে, শুই উঠিয়ে লগতে গৈছোঁ, খিৰিকীখনো এটলিষ্ট খোলা নাই, শুই উঠি মুখখন ধুই মেলি লগতে গৈছোঁৱেই। আৰু এক্সাম দুটা আছে, এক্সাম দুটা থাকালৈতো পঢ়িবই লাগিব, গতিকে অকণ পঢ়া শুনা কৰোঁ, জিৰা পানী খাই মেলি পঢ়া শুনা কৰি আজিৰ ভিডিঅ'টো মই ইমানখিনিতে সামৰি দিছোঁ। কেনেকুৱা পালে জনাব আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম। তেন্তে আজিলৈ বাই বাই।